নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, গণেশ চতুৰ্থীৰ দিনা এই কাম অজানিতে হ'লেও নকৰিব, নহ'লে ঘৰখনলৈ অমংগল কঢ়িয়াই আনে আৰু ভগৱান গণেশ অসন্তুষ্ট হৈ থাকে। তাৰে দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। বন্ধু বান্ধৱীসকল, গণেশ বাবা হৈছে সুখ সমৃদ্ধি, জ্ঞান আৰু বুদ্ধিৰ দেৱতা। পূজা পাৰ্বণত সকলোতকৈ আগতেই গণেশ বাবাক পূজা প্ৰাৰ্থনা কৰা হয়। ভাদ মাহৰ শুক্লপক্ষৰ এই চতুৰ্থীতেই ভগৱান গণপতিৰ জন্ম হৈছিল। এই দিনটিত তেওঁ সঠিকভাৱে পূজা কৰিলে নানান সুফল পোৱা যায়। কিন্তু এই দিনটিত এইকেইটা কাম ভুলতো কৰিব নালাগে আৰু কৰাটো কেতিয়াও উচিত নহয়। এক নম্বৰতে, গণেশ বাবাৰ পূজাত তুলসী পাত ভুলতো ব্যৱহাৰ নকৰিব। এই পূজাত তুলসী পাত ব্যৱহাৰ কৰাটো উচিত নহয়। দুই নম্বৰতে, ঘৰত বা মন্দিৰত গণেশৰ মূৰ্তি এজনতকৈ বেছিকৈ থকাটো উচিত নহয়। মূৰ্তি এজনেই থাকিব লাগে। একেলগে কেইবাটাও মূৰ্তিত পূজা কৰিলে ভগৱান গণেশ অসন্তুষ্ট হয় আৰু লগতে বাস্তুগুণ শেষ হৈ যায়। তিনি নম্বৰতে, গণেশ পূজাত ভঙা মাটি চাকি কেতিয়াও ব্যৱহাৰ নকৰিব আৰু গণেশ বাবাৰ ওচৰত সেই চাকি কেতিয়াও ব্যৱহাৰ নকৰিব। এনে কৰিলে ভগৱান গণেশ ৰুষ্ট হয় আৰু ভগৱান গণেশৰ আশীৰ্বাদৰ পৰা আপুনি বঞ্চিত হ'ব লগা হয়। চাৰি নম্বৰতে, দক্ষিণ দিশত গণেশৰ মূৰ্তি বা ফটো কেতিয়াও নাৰাখিব আৰু মূৰ্তিৰ ওচৰত অলাগতিয়াল বস্তু কেতিয়াও নাৰাখিব। এনে বস্তু থাকিলে গণেশ বাবা অসন্তুষ্ট হয় আৰু সেইখন ঘৰলৈ অমংগল কঢ়িয়াই আনে। পাঁচ নম্বৰতে, গণেশ পূজাৰ দিনা নিগনি নিধন কেতিয়াও নকৰিব, কাৰণ নিগনি হৈছে গণপতি বাবাৰ বাহন। সেয়েহে গণেশ পূজাৰ দিনটিত নিগনি নিধন কৰাটো উচিত নহয়।